বিৰোধী দলপতিৰ আসন হেৰুৱাব দেৱব্ৰত শইকীয়াই দেৱব্ৰত শইকীয়াৰ স্থলাভিষিক্ত হ'ব ভৰত নৰহ যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপিত হ'ব দেৱব্ৰত শইকীয়া দলীয় হাইকমাণ্ডে যোৰহাটৰ টিকট দিব দেৱব্ৰত শইকীয়া এক বিশেষ সূত্ৰৰ ভিত্তিত নিউজ 18এ কৰা এনে পূৰ্বানুমান সন্দৰ্ভত কি প্ৰতিক্ৰিয়া দেৱব্ৰত শইকীয়াৰ শুকুৰবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নিউজ 18ক কেৱল ক'লে এনেদৰে মোৰ সংসদলৈ যাবলৈ মন নাই আৰু মই বিধানসভাত মোৰ এতিয়াও নাজিৰা ৰাইজে মোক ভৰসা কৰি পেলাই বিজেপি দলৰ প্ৰাৰ্থীজনক ভাল ধৰণে মানে যোৱা 2-3 বছৰ তেওঁলোকে চেষ্টা কৰি থকা পিছতো বিৰোধী থাকিম বুলি জানি মোক দি আছে ভোট হে গতিকে মই তেওঁলোকৰ প্ৰতি অন্যায় কৰিব নিবিচাৰো মই নাজিৰাতে কন্টিনিউ কৰিব বিচাৰো 2026 বিৰোধী দলপতিৰ আসনত দলীয় হাইকমাণ্ডে অধিষ্ঠিত কৰিব ভৰত নৰহ এই বিষয়ত নৰহে কোনো কথাই শুকুৰবাৰে নকলে বিৰোধী দলপতিৰ বিষয়ত হোৱা চৰ্চাক লৈ বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনে ক'লে মই আপোনালোকক আগতে কৈছো যে আজিৰ ডেটত কংগ্ৰেছ দলটো ৰাডাৰলেচিপ গুৰি বঠা নটকা নাৱৰ নিচিনা এটা ব্যৱস্থা হৈছে আৰু এই ব্যৱস্থাৰে এতিয়া আপোনালোকক যি ব্যৱস্থা আছে তেওঁলোকৰ মাজৰ পৰা বহুতে মোক কৈছে যে আমি এতিয়া জলৈকে যাও আৰু কংগ্ৰেছ অফিচত গলেতো হেলমেট পিনি যাব লাগিব এনেকুৱা এটা ব্যৱস্থা তেওঁলোকৰ মাজত বিধায়ক মানৱ টেকা কংগ্ৰেছক সমালোচনা কৰি ক'লে কংগ্ৰেছ দল আৰু কিবা বিৰোধী দলপতি চলপতি হেবলা নাম অলপ সমবেদনাহে জ্ঞাপন কৰিছো কাৰণ কংগ্ৰেছ দলটো যি খিলঞ্জিয়া লোকসকল কংগ্ৰেছ দলত আছে ভাৰতীয় মূল খিলঞ্জিয়া লোক তেওঁলোকে ভৱিষ্যতে এনেও ভাৰতীয় জনতা পাৰ্টি কাৰ্যকৰ্তা গতিকে বহুত চিন্তনীয় বিষয় নহয় এইটো তেওঁলোকৰ আভ্যন্তৰীণ বিষয় বিজেপিৰ বিধায়ক দিগন্ত কলিতাই দেৱব্ৰত শইকীয়া আৰু কংগ্ৰেছক লৈ ক'লে দেৱব্ৰত শইকীয়াৰ অৱস্থা এনেকুৱা হৈছে তেওঁ লোকসভাই খেলিব নে বিধানসভাই খেলিব নে কি খেলিব তেওঁ নিজৰে একো অৱস্থা নাই আজি মাকৰ ষ্টেটমেণ্ট ল'বলগীয়া হৈছে তাৰমানে তেওঁ অসমৰ ৰাইজে আৰু নাজিৰা ৰাইজে বিশ্বাস কৰা নাই মোৰ বেয়া লাগিছে যে সেই মোৰ শ্ৰদ্ধাৰ হেমপ্ৰভা বাইদেউক এই বয়সত ব্যৱহাৰ কৰিছে এই ৰাজনীতি কৰা ব্যক্তিসকলৰ মন্তব্যত আমি কথা নকওঁ সাংসদ পল্লৱলোচন দাসেও ক'লে কংগ্ৰেছৰ প্ৰতি মানুহৰ মোহভংগ ঘটিছে সেইবাবে বিজেপি মুখী হৈছে কংগ্ৰেছকে ধৰি সৰ্বস্তৰৰ লোক কেমেৰাত সঞ্জয় পৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিৰোধী দলপতিৰ আসন হেৰুৱাব দেৱব্ৰত শইকীয়াই দেৱব্ৰত শইকীয়াৰ স্থলাভিষিক্ত হ'ব ভৰত নৰহ যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপিত হ'ব দেৱব্ৰত শইকীয়া দলীয় হাইকমাণ্ডে যোৰহাটৰ টিকট দিব দেৱব্ৰত শইকীয়া এক বিশেষ সূত্ৰৰ ভিত্তিত নিউজ 18এ কৰা এনে পূৰ্বানুমান সন্দৰ্ভত কি প্ৰতিক্ৰিয়া দেৱব্ৰত শইকীয়াৰ শুকুৰবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নিউজ 18ক কেৱল ক'লে এনেদৰে মোৰ সংসদলৈ যাবলৈ মন নাই আৰু মই বিধানসভাত মোৰ এতিয়াও নাজিৰা ৰাইজে মোক ভৰসা কৰি পেলাই বিজেপি দলৰ প্ৰাৰ্থীজনক ভাল ধৰণে মানে যোৱা 2-3 বছৰ তেওঁলোকে চেষ্টা কৰি থকা পিছতো বিৰোধী থাকিম বুলি জানি মোক দি আছে ভোট হে গতিকে মই তেওঁলোকৰ প্ৰতি অন্যায় কৰিব নিবিচাৰো মই নাজিৰাতে কণ্টিনিউ কৰিব বিচাৰো 2026 বিৰোধী দলপতিৰ আসনত দলীয় হাইকমাণ্ডে অধিষ্ঠিত কৰিব ভৰত নৰহ এই বিষয়ত নৰহে কোনো কথাই শুকুৰবাৰে নকলে বিৰোধী দলপতিৰ বিষয়ত হোৱা চৰ্চাক লৈ বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনে ক'লে মই আপোনালোকক আগতে কৈছো যে আজিৰ ডেটত কংগ্ৰেছ দলটো ৰাডাৰলেচিপ গুৰি বঠা নটকা নাৱৰ নিচিনা এটা ব্যৱস্থা হৈছে আৰু এই ব্যৱস্থাৰে এতিয়া আপোনালোকক যি ব্যৱস্থা আছে তেওঁলোকৰ মাজৰ পৰা বহুতে মোক কৈছে যে আমি এতিয়া জলৈকে যাওঁ আৰু কংগ্ৰেছ অফিচত গলেতো হেলমেট পিনি যাব লাগিব এনেকুৱা এটা ব্যৱস্থা তেওঁলোকৰ মাজত বিধায়ক মানৱ টেকাই কংগ্ৰেছক সমালোচনা কৰি ক'লে কংগ্ৰেছ দল আৰু কিবা বিৰোধী দলপতি চলপতি হেবলা নাম অলপ সমবেদনাহে জ্ঞাপন কৰিছো কাৰণ কংগ্ৰেছ দলটো যি খিলঞ্জিয়া লোকসকল কংগ্ৰেছ দলত আছে ভাৰতীয় মূল খিলঞ্জিয়া লোক তেওঁলোকে ভৱিষ্যতে এনেও ভাৰতীয় জনতা পাৰ্টি কাৰ্যকৰ্তা গতিকে বহুত চিন্তনীয় বিষয় নহয় এইটো তেওঁলোকৰ আভ্যন্তৰীণ বিষয় বিজেপিৰ বিধায়ক দিগন্ত কলিতাই দেৱব্ৰত শইকীয়া আৰু কংগ্ৰেছক লৈ ক'লে দেৱব্ৰত শইকীয়াৰ অৱস্থা এনেকুৱা হৈছে लोकसभाय खेलिब ने विधानसभाय खेलिब ने कि खेलिब निजरे एक अवस्था ना आज माकर स्टेटमेंट लबलगिया होइसे तारमाने अहोम राइजे और नाजिरा राइजे विश्वास करा ना मोर बेया लागिसे जे हे मोर श्रद्धार हेमप्रभा बैदक ये बयसत व्यवहार करिसे ए राजनीति करा व्यक्तिসকলৰ মন্তব্যত আমি কথা নকওঁ। সাংসদ পল্লৱলোচন দাসে কলে কংগ্ৰেছৰ প্ৰতি মানুহৰ মোহ ভংগ ঘটিছে, সেইবাবে বিজেপি মুখী হৈছে কংগ্ৰেছকে ধৰি সৰ্বস্তৰৰ লোক। কেমেৰাত সঞ্জয় পৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।